নমস্কাৰ বন্ধুবান্ধৱীসকল, আজি গৰমটো বেছি আৰু মোৰ চেনেলৰ মাজত এতিয়া মই ভিডিঅ' এটা আনিছোঁ। চাওকচোন, মানে গৰমৰ কাৰণে বেছি আইটেম লোৱা নাই। ইয়াত তেল দি দি মাটিমাহ আৰু আলু আৰু লগত ঔটেঙা আছে, আৰু এইপিনে কলমৌ আৰু আলু ভাজি, শুকান ভাজি। এইপিনে কেঁচা চালাডটো, এইপিনে এটা বুট আৰু মগু, এনেকৈ চালাড বনাই লৈছোঁ। লগত ইয়াৰ এডোখৰ দি দিছোঁ, এতিয়া এডোখৰ মই লৈছোঁ। গতিকে এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক। মাছ মাংস আছে, আছে মাছ আছে, মাংস নাই, কিন্তু মই বনোৱাহে নাই। গৰমত মই নেখাওঁচোন। এইবিলাক কিমান বৰষুণ এতিয়া মানে যিটো তাপ দিছে, মানুহ হয়তো ঘূৰি যাব। অঁ, মাটি দাইলত মোৰ মানে মাছ মাংস প্ৰয়োজনেই নাই, মাধ্যমবিলাক আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আৰু নেক্সট এটা ভিডিঅ' লৈ আহি আছোঁ। আজিলৈ যায়।